Sani sani gusu angni pagili nunkhu ne gusu khangna Sani sani gusu angni bedere bauli nunkhu ne hastai baina Mane zayu thai bibdi La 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 Mane zayu thai bibdi Gazan mana gusu angni Nunkhu khatiyao manbla Thazim zayu selerangni Nangni rao khunabla Sani sani gusu angni phagla Nunkhu ne gusu khangna Sani sani gusu angni zaulia Nunkhu ne hastai baina Manu zayu thai bibdi Manu zayu thai bibdi Thank you. Dwell song moi beshi bikhekoi mor kiba Zubinda aru logote amar Bornali Kolita ba tekhetor voice aru tekhetor gan bahut quality moi bhal lage aru hiotor gane moi starting on moi Asinayang Maniki Omoromi hitu gaisilu Asinayang Manekio Moromi Asinayang Mane hoy bukure morom tumi jone buji poa more senaiti etu moi stesor bahut galo hoy yani ene aro ekho kobita hua nai bhale lagise bahut mane mu kiba korese aro welcome korese dhuniya ke welcome korese ekho kobita moi hua nai আগতে পুয়া আছেলে অসুবিধা মানে যেতিয়া মই স্টার্টিং মই কৰিছিলু তেতিয়া অসুবিধা পাইছিলু ইতিয়া অসুবিধা নাপাও কারণ বহুতখিনি প্র্যাকটিস কৰিলু বহুত প্র্যাকটিস কৰাৰ পাছত ইতিয়া মানে অসুবিধা নাপাও মানে কণ্ঠত একো অসুবিধা নাই ও ইতিয়া অসুবিধা নাপাও পার্সোনেলি মই এতিয়া কার্বি আংলং ডিস্ট্রিক্টত মই থাকো কার্বি আংলং ডিস্ট্রিক্টত মই 2012ত আহিছিলু 2012 চনত তাৰ পাছৰ অৰিজিনেলি মই এতিয়া কার্বি আংলং ডিস্ট্রিক্ট লাংহিনতে হৈ আছে আসিনায়াং মানে কিয় মৰমি আসিনায়াং মানে হয় বুকুৰে মৰম তুমি জনে বুজি পোৱা মোৰে চেনাইতি শিক্ষাটো মই আচলতে গুৱাহাটীতে লৈছোঁ আৰু যেতিয়া মই পঢ়ি আছিলোঁ সেইটো সময়ৰ পৰা বহুত ইণ্টাৰেষ্টটো আছিলে কিবাৰ কাৰণে সংগীতৰ কাৰণে আমাৰ কিবাটো মই ছিংগিং ট্ৰেইনিংটো মই আমাৰ মোহিনী ৰামচিয়াৰী মেডাম আৰু তাৰ ছোৱালী গীতাশ্ৰী ৰামচিয়াৰী বাইদেউ তেখেতৰ পৰাই মই শিকিলোঁ আৰু তেখেতে মোক বহুতখিনি হেল্প কৰিছে আৰু বহুত মোক ছাপৰ্ট কৰিছে সিহঁতে দুজনে আৰু মই সিহঁতৰ পৰাই মই উঠি অহা ছিংগাৰ তেখেতক দুজনক ধন্যবাদ দিব লাগিব কাৰণ তেখেতে মোক বহুত হেল্প কৰিছে মানে Oh,
এনেতো সৰুৰ পৰাই বহুত কিবা আছিলে কামনা আছিলে বহুতখিনি শিকিলোঁ মই এনেতো মিউজিক ইণ্ডাষ্ট্ৰিত অহাটো 2021 চনত আহিছোঁ আৰু লগতে সৰুৰ পৰাই মই বেছি ফিমেল ভাৰ্চনত গাই আছিলোঁ আৰু আৰু তাৰ পাছত মানে এটা কি বুলি কয় এইটো এটা আশা আছিলে কি ময়ো এজন মানে ছিংগাৰ হ'ব বুলি আৰু লগতে আমাৰ জনপ্ৰিয় আমাৰ বড়ো ফিল্ম ইণ্ডাষ্ট্ৰীৰ সুলেখা বসুমতাৰী মেম তাৰৰ পৰাই তাক মই চাই চাই পেলাই বহুতখিনি শিকিছোঁ আৰু ময়ো মানে মোৰ মাতটো সৰু আছে হ'লেও যে মই ফিমেল ভাৰ্চনত ময়ো গাবলৈ কাৰণে পাৰিম বুলি বহুত কোচিছ কৰিছিলোঁ তাৰপাছত এতিয়া আপোনালোকে দেখিছে আৰু সেইটোৱে ৰাইজৰ পৰাতো বহুতখিনি আগৰ পৰাই বহুত ছাপৰ্ট পাইছোঁ আৰু বহুত কিবা কৈছে মানে ছাপৰ্ট দিছে আৰু লগতে আপোনাৰ মাতটো বহুত ভাল ফিমেল ভাৰ্চনতো বহুত ভাল আছে মেল ভাৰ্চনতো বহুত ভাল আছে বুলি তেনেকৈ মানে ৰাইজেও বহুতখিনি মোক ছাপৰ্ট দিছে আৰু এনেতো মই গানটো বহুতখিনি গালোঁ হ'লেও মানে বিশেষকৈ মোৰ এটা গান আছিলে চানি চানি গছ আংনি ফাগিলি নোখনে নোখনে গছ খাংনা চানি চানি গছ আংনি বেদের বাউলি নোখনে নোখনে হাস্তাই বাইনা মানে যায় থাই বিবদি লালা লালা লা মানে যায় থাই বিবদি গজন মনগসানি নংখৌ খাতিয়াও মনব্লা থাজিম জায় সলেরাংনি নংনি রাও খনাব্লা সানি সানি গসানি ফাগলা নংখুনে নংখুনে গস খাংনা সানি সানি গসানি জাউলিয়া নংখুনে নংখুনে হাসতাই বাইনা মানে জায় থাই বিবদি মানে যায় থাই বিবদি থ্যাংক ইউ ডুয়েল সং মই বেছি বিশেষকৈ মোৰ কিবা জুবিন দা আৰু লগতে আমাৰ বৰ্ণালী কলিতা বা তেখেতৰ ভইচ আৰু তেখেতৰ গান বহুত কোৱালিটি মই ভাল লাগে আৰু সিহঁতৰ গানে মই ষ্টাৰ্টিঙত মই আছিনায়ং মানিকী অ মৰমী সেইটো গাইছিলোঁ আছিনায়ং মানে কিয় মৰমী আছিনায়ং মানে হল বুকুৰে মৰম তুমি যদি বুজি পোৱা মোৰে চেনাইতি সেইটো মই ষ্টেজত বহুত গালোঁ হয় ইমানখিনি আৰু আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 app download কৰিবলৈ স্কেন কৰক এই QR code Google Play Store তো পাব এই News18 app